পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ। হেৰা চন্দ্ৰৰ আগৰ ক্লাছটোত আমি অৱতল দাপোণৰ অংকবোৰ কিদৰে কৰে তাৰ বিষয়ে আলোচনা কৰিম। আজি আমি শিকিম উত্তল দাপোণৰখিনি কেনেকৈ কৰে। যে ইয়াত আমাক কৈছে যে 30 চেণ্টিমিটাৰ ভাঁজ ব্যাসাৰ্ধৰ, ভাঁজ ব্যাসাৰ্ধৰ বুলি যদি দিয়া থাকে তাৰ পৰা আমি কি উলিয়াব পাৰোঁ, ফকাচটো উলিয়াব পাৰোঁ। যে ফকাচটো কেনেকৈ উলিয়াই, যে ভাঁজ ব্যাসাৰ্ধটোক আমি 2ৰে কি কৰি দিব লাগিব, হৰণ কৰি দিব লাগিব। মানে 30টো যদি ভাঁজ ব্যাসাৰ্ধ, ফকাচটো হ'ব 15। উত্তল দাপোণ এখনৰ সন্মুখত 20 চেণ্টিমিটাৰ দূৰত্বত, 20 চেণ্টিমিটাৰ দূৰত্বত বস্তুটো আছে, সেইটো হ'ব লক্ষ্য বস্তুৰ দূৰত্ব ইউ। ইউটো সদায় কি হয়, মাইনাছ। আৰু উত্তল দাপোণ বুলি কৈছে কাৰণে ফকাচটো কিহত থাকিব, প্লাছত, কাৰণ ফকাচ দৈৰ্ঘ্যটো উত্তল দাপোণত দাপোণৰ পিছফালে থাকে। 20 চেণ্টিমিটাৰ দূৰত্বত 5 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ বস্তু এটা ৰখা হ'ল, যে লক্ষ্য বস্তুটোৰ আকাৰটো বা লক্ষ্য বস্তুৰ উচ্চতাটো 5 চেণ্টিমিটাৰ। আমি কি কৰিব লাগে, প্ৰতিবিম্বটো ক'ত থাকিব, তাৰ প্ৰকৃতি আৰু আকাৰ, মানে এইচ ডেচ, এই তিনিটা আমি এতিয়া কি কৰিব লাগিব, উলিয়াব লাগিব। এতিয়া এইটোকে ইয়াত লিখা হৈছে যে গিভেন ভাঁজ ব্যাসাৰ্ধ আৰ আখৰে বুজাই 30, ফকাচটো কেনেকৈ উলিয়াই, আৰটোক 2ৰে হৰণ, 30ক 2ৰে কৰিলে 15 বাৰ, লক্ষ্য বস্তু ইউ -20, আৰু আকাৰটো কি হ'ব, 5 চেণ্টিমিটাৰ। এতিয়া দাপোণৰ সূত্ৰ মতে কি হয়, 1/v + 1/u = 1/f। এতিয়া ইয়াত 1/v এইটো তেনেকেই থাকিব, 1/u মানে -20, 1/f = 15। প্লাছে মাইনাছে মাইনাছ, মাইনাছটো ইফালে গ'লে কি হ'বগৈ, প্লাছ হ'বগৈ, যে 1/15, 1/20। 1/v 15 আৰু 20ৰ এতিয়া আমি ইয়াত কি উলিয়াম, লসাগুটো উলিয়াম, 5 3 5 4 আৰু বাৰ নাযায়, 5 3 15 4 15 60 হ'ল। হৰটোৱে লসাগুটো ঘৰণ, 15 60টোক 4 বাৰ, 4 এগুণ 4, 20 60ক 3 বাৰ, 3 এগুণ 3, যে 1/v 4+3 7/60। ভিৰ মানটো উলিয়াবলৈ এইটো লুটিয়াই দিব লাগিব, ভি হ'ল, তেতিয়া এইটোও লুটি খাই যাব, ওপৰলৈ 60 যাব, তললৈ 7, 60/7 চেণ্টিমিটাৰ। তেতিয়াহ'লে প্ৰতিবিম্বৰ অৱস্থানটো কি হ'ব, দাপোণৰ পিছফালে, প্লাছত ওলালে পিছফালে, ন উত্তল দাপোণত পাছফালে ওলাই 7/60 চেণ্টিমিটাৰ দূৰত্বত হ'ব। ইয়াত লিখিবা যে প্ৰতিবিম্বৰ অৱস্থান দাপোণৰ পিছফালে 7/60 চেণ্টিমিটাৰ দূৰত্ব। আৰু লগতে আমাক কি কৈছে, প্ৰতিবিম্বটোৰ প্ৰকৃতিটো উলিয়াবলৈ কৈছে। আৰু উত্তল দাপোণত প্ৰকৃতিটো কি হ'ব, অসৎ আৰু থিয়। নেক্সট আমি উলিয়াব লাগিব আকাৰ। এতিয়া ফৰ্মুলাটো কি পাইছিলোঁ, যে যিহেতু -v/u = h/h, আমি এই এইচ ডেচটো উলিয়াব লাগে, ভি জেগাত লিখিম 60/7, ইউ মানটো আমি কিমান পালোঁ, -20, ইমানছে মানছে গুচি গ'ল, এইচ ডেচটো এইচ ডেচেই হ'ব, আৰু এইচ মানে আমি কিমান পালোঁ, 5। এতিয়া এই 7টো আহিব তললৈ, যে 60 ওপৰত 7 পূৰণ 20, এইচ ডেচ বাই 5, 20ে 60ক গ'ল 3 বাৰ, এইচ ডেচটো উলিয়াব লাগে, 5টো এফালে আহিব 3টোৰ লগত পূৰণ, 5 3 15, তলত 7, এতেকে প্ৰতিবিম্বৰ আকাৰ, প্ৰতিবিম্বৰ আকাৰটো হ'ব তোমাৰ 7/15 চেণ্টিমিটাৰ।